আজি দিনটো গোটেই ভিডিঅ' কৰাই নহ'ল, ৰাতি এতিয়া কৰি আছোঁ। চবৰে খোৱা হ'ল, এতিয়া মোৰ কাৰণে বনাই আছোঁ। আজি ৰাতি চবে ৰুটি খাইছে। অন্যান্য যিমান কাপোৰ আছে সেইকেইটা ধুই পেলাই ৰাখিবৰ কাৰণে আজি গৰমটো যিহেতু ভালকৈ পেলাইছে, গোটেইখিনি ধুলোঁ। ফ্ৰেণ্ডছ নমস্কাৰ সকলোকে। আজি মোৰ ভিডিঅ'টোত কেক ডেকৰেশ্যনো নাই, ষ্টিচিঙো নাই আৰু DIYও নাই, কাৰণ আজি ঘৰৰ কিছুমান কাপোৰ আছিলে, ঠাণ্ডা দিনৰ কাপোৰ, সেইখিনি মই আজি যিমান পাৰে ধুইছোঁ। সেইকেইটা শুকা মেলা আৰু আনি ঠিক কৰা, সেইবিলাক কৰোঁতে আজি মই ৰেকৰ্ডিং কৰিব পৰা নাই। তাকে ভাবিলোঁ ৰাতি অলপ ৰেকৰ্ডিং কৰোঁ বুলি কয়, সেইটো কাৰণে এতিয়া অলপ ৰেকৰ্ডিং কৰিছোঁ। আজি ঘৰৰ সকলোৰে কাৰণে মই ৰুটি বনাইছোঁ। চবে খাই আছে এতিয়া, মই এতিয়া লাষ্ট এইটো মোৰ কাৰণে বনাই আছোঁ, মোক খোৱাৰ কাৰণে। এইখিনি খোৱাৰ পিছত, কাম শেষ কৰাৰ পিছত বাকী কাপোৰ অলপ আছে, সেইখিনি মই ঠিক কৰিমগৈ। সদায় যিমান পাৰে মই ভিডিঅ' দিব চেষ্টা কৰোঁ, তো আজি মোৰ তেনেকুৱা একো এটা বেলেগ কাম নহ'ল, হ'লেও মোৰ আপডেট এটা থাকক বুলি কৈ মই আজি ভিডিঅ'টো বনাইছোঁ। সদায়তো পচিবল নহয় কেক ডেকৰেশ্যন, ষ্টিচিং আৰু DIY কৰা, আৰু যদি অৰ্ডাৰ থাকিলেহেঁতেন মই কৰিলোঁ হয়। আজি কোনো অৰ্ডাৰ নাছিলে, সেইটো কাৰণে মই অলপমান ঠাণ্ডা দিনৰ কাপোৰখিনি বহুত বেছিকৈ জমি আছিলে, সেইটো কাৰণে সেইখিনি আজি ধুই ল'লোঁ। যাৰ কাৰণে আজি মই মানে ষ্টিচিং কৰিবলৈ আছিলে কাপোৰ, কিন্তু নকৰিলোঁ। সেই কাপোৰখিনি হেৰি কৰোঁতে সময় গ'ল আৰু ঘৰটো অলপমান চফা কৰোঁতে সময় গ'ল। তাকে এটা আপডেট থাকক বুলি মই ভিডিঅ'টো কৰিছোঁ। পাকঘৰৰ কাম শেষ হ'লে গৈ পেলাই মই আছে আধা কাপোৰ ঠিক কৰা হৈছে আৰু আধা কাপোৰ ঠিক কৰিব বাকী আছে, সেইখিনি ঠিক কৰিমগৈ। এইবাৰ বৰষুণ বহুত পৰি আছে, যোৱা বছৰো পৰিছিলে, এইবাৰো তেনেকুৱাই খুব বৰষুণ হৈ আছে। তো আজি দুদিনমান হ'ল ৰ'দ ভালকৈ দিছে। এই চান্সতে মই ঠাণ্ডা দিনৰ কাপোৰখিনি ধুই যাতে ভৰাই ৰাখিব পাৰোঁ, সেইটো কাৰণে আজিৰ দিনটো মই এইবিলাক কামতে ব্যস্ত হৈ থাকিলোঁ। আজি গোটেই দিনটো মই মোবাইল চুবই সময় পোৱা নাই। খালি ফোন কল আহিলে ৰিচিভ কৰি সেইখিনিয়ে আৰু। ঘৰৰ কেতিয়াবা তেনেকুৱা কাম ওলায়, ঘৰৰ কামৰ কাৰণে এক্সট্ৰা হেৰি কৰিবই নোৱাৰি। আজি সেই দিনটো মোৰ পৰিছে। মই এতিয়া খাওঁগৈ, ৰাতি হ'ল এতিয়া 10টামান বাজিলে। আজি পাকঘৰৰ ৰাতিৰ কাম হৈ গ'ল। বাচন ধুলোঁ, ভাত খোৱাৰ পিছত বাচন ধুলোঁ, বৰা চাউল অলপমান তিয়াই দিছোঁ ৰাতিপুৱা খাবৰ কাৰণে, আৰু ধনিয়াৰ পানী অলপমান তিয়াই দিছোঁ। হাজবেণ্ডে এইটো খাই ৰাতিপুৱা, ময়ো খাওঁ। এতিয়া ৰাতিৰ 11টামান বাজিছে, মোৰ কাম অলমষ্ট হৈ গৈছে। বাছ এই কাপোৰখিনি ঠিক কৰিলে মোৰ গোটেইখিনি কাম শেষ হৈ যাব। মই এতিয়া শুওঁগৈ। আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। আৰু আজি ইয়াতে ভিডিঅ'টো শেষ কৰিলোঁ।